নমস্কাৰ বন্ধুসকল মই বিতুপন বৰগোহাঁই আপোনালোকক মোৰ ইউটিউব চেনেল বিতুপন চু ৱৰ্ল্ডলৈ স্বাগতম জনাইছোঁ যদি আপোনালোকে প্ৰথমবাৰ মোৰ চেনেলটো আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰি আজি আপোনালোকৰ আগত মই আন এটি নতুন ভিডিঅ' সৈতে আৰু আজি টাইটেলটো বা থাম নাইলটো দেখি আপোনালোকে নিশ্চয় গম পাইছে যে আজি ভিডিঅ'টো মোৰ কিহৰ ওপৰত গতিকে আমি অধিক মছলা নিদিয়াকৈ বা তেল নিদিয়াকৈ কেনেকৈ বগৰী গাহৰি বনাব পাৰোঁ তাকে এই ভিডিঅ'টোত চাই শিকোৱা হওক তেতিয়া প্ৰথমতে মই কি কি বস্তু লৈছোঁ তাকে দেখাই দিছোঁ এইখিনি লৈছোঁ মই গাহৰি মাংস আধা কেজি এইখিনি মই যোৱাকালি মেৰিনেট কৰি থৈছোঁ জালুক আৰু অকণমান মিঠাতেল আৰু টেঙা আৰু এইখিনি বিলাহী নিমখ বাঁহগাজ এইটো নগা খৰিচা আলু কাশ্মীৰ মিৰ্চ এইটো গালৰ কাৰণে নহৰু আৰু জলকীয়া শুকান জলকীয়া এইটো জ্বলাৰ কাৰণে যদিহে আপুনি জ্বলা খায় তাৰপিছত কুকাৰটো ভালদৰে গৰম হোৱাৰ পাছত মাংসখিনি লৈ ইয়াতে দি দিম মই প্ৰথমতে তেল মাংসখিনি দিছোঁ মই তেল অলপ বেছিকৈ লৈ আহিছোঁ মই প্ৰথমতে তেল মাংসখিনি দিছোঁ যাতে কুকাৰটোত তলত জাগি নধৰে যিহেতু আমি মিঠাটো এক্সট্ৰাকৈ দিয়া নাই গতিকে যাতে তলত তেলটো জাগি নধৰে বা মাংসটো জাগি নধৰে গতিকে মই তেল মাংসটো প্ৰথমত দিছোঁ আৰু কুকাৰটোত তলটো বা তলিটোত তেলে তেল মাংসৰে ঢাকি দিম তাৰপিছত যি বাকী থাকে ৰঙা মাংস বা লাল মাংস সেইখিনি দি দিম মাংসখিনি দি হোৱাৰ পিছত এবাৰ ভালকে লগাই দিম যাতে তলত মাংস লাগি নধৰে চাওক মাংসখিনি এৰি গৈছে যদিও প্ৰথমতে অকণমান লাগিছে যে কিন্তু এৰি গৈছে আৰু সেইকাৰণে মই তেলখিনি দিছিলোঁ যাতে তেলখিনি প্ৰথমতে গলি তাৰপৰা তেলটো ওলাই যায় আৰু বাকী দিয়া মাংসখিনি যাতে লাগি নধৰে ভালদৰে অকণমান লৰাই দিয়াৰ পাছত আমি তাক অকণমান দেৰি সিজিবলৈ দিম প্ৰায় তিনি মিনিট বা চাৰি মিনিট তাৰপিছত কাশ্মীৰী লাল মিৰ্চ যিটো আমি কালাৰৰ কাৰণে দিম এইটো জ্বলা নাই অকল কালাৰৰ কাৰণেহে আমি দিম এইটো আপুনি এইটো অপশ্যনেল আপুনি ইয়াত নিদিলেও খাব পাৰে যদি আপুনি ৰঙাকৈ নিবিচাৰে মাংসখিনি বা এইটো নিদিলে মানে মাংসটো মানে কালাৰ বগা হৈ থাকিব তেতিয়া আপুনি এই মই যিটো প্ৰথমতে ফটোখন দেখাইছিলোঁ তাত সেই ৰঙা যিটো কালাৰ পাইছে সেই ৰঙচুৱা কালাৰটো আপুনি নাপাব আৰু তাৰপিছত এইখিনি শুকান জলিকাখিনি মই দি দিছোঁ একেলগতে এইটো মই জ্বলাৰ কাৰণে দিছোঁ আপুনি যদি জ্বলা নাখায় এইটো নিদেও হ'ব বা কেঁচা জলিকা দিব পাৰে তাৰপিছত দুইখিনি ভালকৈ মিলাই ৰংটো মাংসখিনিত লাগিবলৈ দি বা মাংসখিনি ৰং উঠিবলৈ দি গেছটো অলপ কমাই মই তিনি মিনিটমানৰ কাৰণে আকৌ এবাৰ সিজিবলৈ দিম কেইমিনিটমান ল' ষ্টিমত সিজাৰ পাছত এতিয়া মই ইয়াতে নহৰুখিনি দি দিম আপোনালোকে দেখিছে মই নহৰুখিনি একদম মিহিকৈ পিচি দিয়া নাই মই অলপ গোটা গোটাকৈ থৈছোঁ মই চাকুখনে প্ৰথমতে অকণমান গোটা গোটাকৈ কাটিছোঁ যাতে মই সোনকালে দিবলৈ নহ'লে একেবাৰে মিহিকৈ পিচি দি যায় যদি আমি প্ৰথমতেই দিওঁ তেতিয়া কি হ'ব তলিটোত লাগি ধৰিব বা সোনকালে দেৰি যাব বা জ্বলি যাব গতিকে মই অলপ ডাঙৰ ডাঙৰকৈ কাটিছোঁ আৰু সোনকালে দি দিছোঁ তেতিয়া কি হ'ব তাতে নহৰুৰ গোন্ধটো সোনকালে সোমাই যাব তাৰপিছত আকৌ এবাৰ মই নহৰু দিয়াৰ পিছত ভালকৈ মিক্স কৰি লৈছোঁ বা ভালকৈ লৰাই দিছোঁ এতিয়া ভালদৰে লৰাই দিয়াৰ পাছত অকণমান দেৰি ঢাকি ঢাকনিখন দি তিনি মিনিটমান আকৌ এবাৰ সিজিবলৈ দিম এতিয়া ঢাকনিখন দি তিনি মিনিট সিজাৰ পাছত মই আকৌ এবাৰ উলিয়াই চেক কৰিছোঁ চাইছোঁ ইয়াতে চাওক ভালেমানখিনি তেল ওলাইছে সেইটো মই তেল দিয়া নাছিলোঁ ইয়াতে মাংসটোৰ পৰা নিজে নিজে তেল ওলাইছে আৰু আপোনালোকে যদি মন কৰি চাইছে ভিডিঅ'টো মই তেতিয়াহ'লে গম পাব যে মই নিমখটো প্ৰথমতে দিয়া নাছিলোঁ মই নিমখটো প্ৰথমত দিয়া নাই কাৰণ নিমখটো দিলে মাংসটো গলি যাব বা তাৰপৰা পানী ওলাই যাব মই মাংসত নিমখ দিয়া নাই এতিয়াহে মই নিমখটো দিছোঁ যাতে তেল ওলোৱাৰ পাছত দিছোঁ মই নিমখটো যাতে পানীটো আগতে ওলাই নাযায় নহ'লে পানী ওলাই গ'লে মই মাংসটো ক্ৰিস্পি নহ'ব বা ফ্ৰাই নহ'ব ভালদৰে তাৰপিছত মই এতিয়া নিমখ দিয়াৰ পিছত বিলাহীটো দি দিছোঁ লগতে তেতিয়া নিমখৰ লগত বিলাহীটো লাগি বিলাহীটো ধুনীয়াকৈ সিজি যাব একেবাৰতে আৰু বিলাহীটো দি আমি বিলাহী আৰু নিমখ ভালকৈ মিক্স কৰি দিছোঁ এবাৰ আৰু তাতে আদা নহৰু যিটো আছিলে মিক্স হৈ গৈছে একেবাৰতে ভালকৈ ভালদৰে মিক্স হোৱাৰ পাছত মই অকণমানতে সিজিবলৈ দিম পাঁচ মিনিটৰ পিছত এয়া চাওক বিলাহীখিনি প্ৰায় সিজি গলি গৈছে বা বিলাহীখিনি ভাগি গুৰি গুৰি হৈ গৈছে চাওক ইয়াত বিলাহী গোটা গোটা হৈ থকা নাই বিলাহীখিনি ভাঙি গুৰি হৈ গৈছে এতিয়া মই এইখিনি প্ৰায় ফ্ৰাই কৰা হৈছে মোৰ এতিয়া মই ইয়াতে বাকী থকা আলু আৰু বাঁহগাজখিনি দি দিব পাৰিম আলুখিনি মই শেষত দিম কাৰণে সৰু সৰুকৈ কাটি থৈছোঁ আৰু এইখিনি নগা বাঁহগাজ নগা খৰিচা এইখিনি আমাৰ জাত যিটো লোকেল খৰিচা সেইটোতকৈ অলপ টেষ্ট বা গোন্ধটো অলপ বেলেগ অলপ ষ্ট্ৰং গতিকে আপোনালোকে যদি ভাল নাপায় তেতিয়াহ'লে এইটো নিদিলেও হ'ব কিছুমানে আকৌ এইটো নগা খৰিচাটো ভাল নাপায় যদি আপুনি নগা খৰিচা গোন্ধটো বেয়া পায় তেতিয়াহ'লে আপুনি লোকেল খৰিচাটো দিলেও হ'ব সেইটো একে কাম কৰিব কিন্তু মই এইটো ভাল পোৱাৰ কাৰণে মই এইটোৱে ইউজ কৰোঁ প্ৰায় তাৰপিছত মই বেছি পানী নিদিওঁ এক কাপ পানী দিছোঁ কেৱল তলটো ঢাক খাই থাকিবলৈ বা তলটো ডাইৰেক্ট জুইৰ লগত কণ্টেক্টত নাহিবলৈ মই এক কাপ পানী দিছোঁ আৰু ভালকৈ আকৌ গোটেইখিনি মিহলি কৰি গেছটো এইবাৰ বহাই মই ইয়াক ঢাকনিখন লগাই সিজিবলৈ দিম আৰু তিনিটা হুইছেল মাৰিবলৈ দিম আৰু তিনিটা হুইচেল মৰাৰ লগে লগে আৰু আপুনি হুইছেলি ধৰিব পাৰিব তাৰপিছত আপুনি খাবই পাৰিব এতিয়া মই তিনিটা হুইছেল মাৰিবলৈ দিম তিনিটা হুইছেল মাৰি যায় তাৰপিছত মই গেছটো অফ কৰি দিছোঁ হাঁহ ঠাণ্ডা হোৱাৰ পিছত উলিয়াই এতিয়া মই অলপ পদিনা পাত আৰু পিঁয়াজ অলপ গোলু গোলকৈ কাটি ইয়াতে গাৰ্নিছ কৰিবলৈ শেষত ধুনীয়াকৈ ওপৰত দি দিছোঁ সেইখিনি পদিনা পাত দি অলপ গাৰ্নিছ কৰি দিছোঁ আপোনালোকে পদিনা পাত নিদিলে ধুনীয়া পাতো দিব পাৰে যদি পদিনা পাত নাথাকে অপচনেল আৰু এইখিনি হৈছে বইল্ড পৰ্ক বা বইল্ড গাহৰি আৰু ভিডিঅ'টো চাই কেনেকুৱা পালেহে জনাবলৈ নাপাহৰিব আকৌ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই বিদ্যপত বৰাগোহাঁই আপোনালোকৰ পৰা বিদায় মাগিছোঁ আৰু এতিয়াও যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ